Hello friend, good morning. Edi Hundor Atipualoi Moi Zuimoni Apunor Bar Zuimoni's Lifestyle Channel Loi. Welcome Zonaisu. Aruetia Zarnita Hiasu, Ratipuadia 7:30 man hoise. Azietia Goyasu, Sip Mandir Goyasu, Kitu Kot Goyasu. বলে গৈ আছো কিন্তু এতিয়া নকও গৈ পাইহে আসলে কম আপোনালোকে সকলোৱে অলৰেডি কিন্তু কম পাইহে মন্দিবাগৰ কথা বহুত দিনৰ পৰা আহি মাহি বুলি ভাবি আছিল কিন্তু আহিবলে সময় মিলা হোৱা নাছিল এবা বহুতখিনি প্ৰবলেম আহি পয়ে কেতিয়াবা আজি যেহেতু সানডে হয় সানডে টাইম পাইছো আৰু আহিছো আৰু এফালে হাজবেন্ড আহি আছে গুড মৰ্নিং কৈ দিয়া Morning. অলপ মানে ট্রাই কৰিব কাৰণে চেষ্টা কৰি আছে কাৰণ কেমেৰা আগত আহিবলে আগটো লাষ্ট কৰে এতিয়াও লাষ্ট কৰে তথাপি অকমান হাহক গুটে আহিছে আগতে আপোনালোকে চাই থাকিব ইয়া চাওক ইয়া চাই থাকিব স্ক্ৰিপ নকৰাকৈ চাই থাকিব বুলি আশা ৰাখিলোঁ I'm going to go to the house. এয়া ধুনীয়াকৈ এখন এয়া সাইনবোৰ্ড এখন লগাই থোৱা আছে দেখিছেনে এয়া দেখিছেনে অগ্নিনাভ শিৱ মন্দিৰ এয়া পাইছোহি চাই থাকিব মই ভিতৰৰ পৰিৱেশটো অকণমান দেখাম অগ্নিনাভ শিৱ মন্দিৰ নাজিয়া কোটৰ ফ্ৰণ্টতে আছে আপোনালোকে গেটতে ডাঙৰকৈ এখন সাইনবোৰ্ড লগাই থোৱা আছে মই এতিয়া ভিতৰলৈ এয়া যাবলৈ আৰম্ভ কৰিছোঁ অকণমান দেখুৱাম পৰিৱেশটো চাই থাকিব এয়া চাকি দিয়া ঠাই হয় ইয়াতে এজোপা গছ আছে গছজোপাৰ কিনাৰে কিনাৰে ছাইডত এনেদৰে পকাকৈ বনাই থোৱা আছে ইয়াতে সকলোৱে চাকি জ্বলায় চাকি ঘিউ চাকিয়ে বেছিকৈ ইউজ কৰে এওঁলোকে মই অকণমান দেখাই দিছোঁ পৰিৱেশটো এয়া চাকি জ্বলাই আছে বৰ্তমান অকণমান পৰিৱেশটো দেখাই দিছোঁ আপোনালোকে আহিলে সুবিধা পাব ভিডিঅ'টো চাই কাৰণ সকলোৱে বিচাৰে কেনেকুৱা ভিতৰখন কেনেকুৱা ক'ত কি কৰা হয় আৰু এইফালে এনেদৰে বহি থাকিব লাগে ভিতৰলৈ যোৰা পাতি পাতি অৰ্থাৎ যোনকেইজন একেলগে আহে একেলগে সোমাই সেৱা ল'ব পাৰিব তাতে গাখীৰ আনিলে লিংগত গাখীৰ ঢালিব পাৰিব আৰু এইফালে দেখিছেনে এইফালে চেয়াৰ থাকে চাকি ধূপ জ্বলাই আহি সেৱা সৎকাৰ কৰি ইয়াতে আচলতে প্ৰসাদ চখাত খোৱা হয় চাহ দিয়ে ইয়াতে ধুনীয়াকৈ বহি আপোনালোকে অলপ দেৰি ৰেষ্ট ল'ব পাৰিব এডোখৰ ধুনীয়াকৈ টিং চিং লগাই থোৱা আছে ধুনীয়াকৈ বেৰি থোৱা আছে এয়া অকণমান পৰিৱেশটো মই দেখাই দিছোঁ আকৌ ধুনীয়াকৈ খুব পবিত্ৰ জেগা হয় বহুত চাফা হয় পৰিৱেশটো বহুত একদম নিৰ্জন জেগা হয় আহিব আপোনালোকে আহি ভাল পাব নাজিৰাৰ কোটৰ ফ্ৰণ্টতে আছে অগ্নিনাভ শিৱ মন্দিৰ বিচাৰিবলৈও বহুত সহজ হয় আৰু আগফালে যিখন ছাইনবোৰ্ড লগাই থোৱা আছে তাতে কণ্টেক্ট নাম্বাৰটো আছিলে চাই ল'লে হৈ যাব আপোনালোকে
এয়া আমি এতিয়া নামঘৰৰ বাৰাণ্ডাখনতে বহি আছোঁ। পূজা কৰি মেলি হৈ গ'ল, আমাৰ ধূপ চাকি দি শৰাই দি পানি হৈ গ'ল। প্ৰসাদ বিতৰণৰ কাৰণে অকণমান ৰ'বলগীয়া হৈছে। এফালে বৈ এটাত সকলোখিনি যোগাৰ কৰি আছে আৰু এফালে ভক্তসকল বহি আছে। মই অকণমান পৰিৱেশটো দেখাই দিছোঁ। বহুত ধুনীয়া জেগা হয়, ওচৰত মানুহ আছে কাৰণে মই ক'বলৈ অকণমান অসুবিধা হৈছে। সেইকাৰণে মই এনেদৰে মৌন হৈ আপোনালোকক অকণমান পৰিৱেশটো দেখাই দিছোঁ। সকলোৱে এয়া ধ্যান কৰি আছে, অকণমান দেখাই দিছোঁ পৰিৱেশটো। চাই থাকিব তেনেহ'লে, কণ্টিনিউ কৰক ভিডিঅ'টো। সকলোখিনি মই দেখুৱালোঁ আপোনালোকক। অগ্নিনাভ শিৱ মন্দিৰৰ কথা সকলোৱে হয়তো গম পায়, কাৰণ বৌয়ে লাইভ আহিয়ে থাকে ডেইলি ৰাজহুৱা চাকি গছ লৈ পানি। আজি কিন্তু ৰিয়েলত দেখি পানি বহুতেই ভাল লাগিছে। কোনো প্ৰব্লেম নাই, হাত ভৰি ধুবৰ কাৰণেও জেগা আছে। তাৰপৰা চাহ পূজা চূজা কৰাৰ পিছত, শৰাই সপোৱা দিয়াৰ পিছত, উচৰ্গা সেৱা কৰাৰ পিছত চাহ তাহ খাবও পাৰিব আপোনালোকে। ইয়াতে মাহ প্ৰসাদো সোনকালেই হৈ যায়, বাৰু আজৰি হৈ যাব, 12টা বজাৰ ভিতৰত আজৰি হৈ যাব আপোনালোকে। 9টামান বজাত পাবহি, তেতিয়া একদম ধুনীয়া জোখৰ টাইমত আহি পাই যাবহি। আৰু এফালে এয়া দেখিছেনে, এফালে টয়লেটৰো একদম পূৰা ধুনীয়া ব্যৱস্থা আছে, একদম চাফ চিকুণকৈ ৰাখে তেওঁলোকে। আজি ভিডিঅ'টো ইমানেই আছিল, ইমানতে মই সামৰণি মাৰিছোঁ। আহিব আপোনালোকে, ভাল পাব। ময়ো যিহেতু বহুত আশা কৰি, বহুত এবুকু আচলতে আশা লৈ আহিছোঁ। সকলোৱে মংগল হওক, দিনটো মংগল হওক, বছৰটো আহি থকা নতুন বছৰটো যাতে শুভ হওক তাৰে কামনা কৰিছোঁ। আৰু আজি মই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।